নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপুনি বাৰু ই শ্ৰমিকৰ 1000 টকাটো পালেনে? আমাৰ ভাৰত চৰকাৰে যিসকলে ই শ্ৰমিকৰ কাৰ্ড বনাব তেওঁলোকক 1000 টকাকৈ প্ৰত্যেক মাহেক দিব বুলি ঘোষণা কৰিছিলে। তো ই শ্ৰমিকৰ কাৰ্ড বহুলোকে বনালে আৰু প্ৰায়বিলাকেই বনালে বুলি ক'ব লাগিব। তো এতিয়া হ'ল পইচা পোৱাৰ সময়। আপুনি বাৰু ই শ্ৰমিকৰ সেই 1000 টকাটো বেংকৰ একাউণ্টত পালেনে নাই পোৱা? মই আজি ইয়াৰ বিষয়তে ক'ম যে আপোনালোকে কেনেকৈ চেক কৰিব পাৰিব, বা নতুনকৈ ই শ্ৰমিকৰ লগত জড়িত এটা খুব সুন্দৰ আপ টু ডেট দিছে যে কোন লোকে পাব কোন লোকে নাপাব। তো ইয়াৰ বিষয়তে মই আজি আপোনালোকক ক'ম। গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰমণাবীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই লাইক এটা কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো বেলেগলৈকো শ্বেয়াৰ কৰিব যাতে এনেধৰণৰ ইনফৰ্মেশ্যনবিলাক সকলোৱে পাব পাৰে। তো বন্ধু বান্ধৱীসকল, ই শ্ৰমিকৰ ওপৰত নতুনকৈ এটা আপ টু ডেট দিছে, নতুনকৈ এটা নিউজ জাৰি কৰিছে যে আপোনালোকে এপ্লাই কৰিলেই ই শ্ৰমিকৰ পইচাটো নাপাব। তাতে কিছুমান নতুনকৈ নিয়ম ভৰাই দিছে, সেই নিয়মবিলাকত পৰিলেহে আপুনি ই শ্ৰমিকৰ পইচা পাব। বন্ধু বান্ধৱীসকল, ই শ্ৰমিকৰ পইচা পাবৰ কাৰণে অতি ইমান সহজো নহয় যে আপুনি এপ্লাই কৰিলে আৰু আপোনাক পইচা দি দিব। তো তাৰ কাৰণে আপোনালোকক কিছুমান নিয়ম বান্ধি দিছে। নিয়মকেইটা হৈছে, আপোনাৰ বয়স 18 বছৰতকৈ ওপৰ আৰু 60 বছৰতকৈ তলৰ হ'ব লাগিব, তেতিয়াহে আপুনি ই শ্ৰমিকৰ 1000 টকাটো প্ৰত্যেক মাহে লাভ কৰিব। সেয়াই নহয়, আপোনাৰ EPFO বা ESICৰ একাউণ্ট থাকিব নালাগিব, তেতিয়াহে আপোনালোকে পাব। বহুলোকে একাউণ্ট খুলিলে ভাবিলে যে মোৰ চাকৰি বাকৰি আছে, হ'লেও চাওঁচোন এপ্লাই কৰি চাওঁ পামেই বা। তো বন্ধু বান্ধৱীসকল, মোৰো EPFOৰ একাউণ্ট আছিলে, ESICৰ একাউণ্ট আছিলে, গতিকে ময়ো নাপাওঁ, মোৰটো ৰিজেক্ট হ'ব। কাৰ্ডটো বাৰু আছে কিন্তু পইচাটো হ'লে মই নাপাম। তো বন্ধু বান্ধৱীসকল, এতিয়া কথাটো হ'ল যে কেনেকৈ আপোনালোকে চেক কৰিব আপোনালোকৰ একাউণ্টত পইচাটো কেনে সোমালে নেকি বা কেতিয়া সোমাব। তো আপোনাৰ যদি EPFOৰ একাউণ্ট নাই বা ESICৰ একাউণ্ট যদি নাই, তেনেহ'লে চিন্তা কৰিব নালাগে, আপুনি পইচাটো 100% পাব। আৰু লগতে আপোনাৰ বয়স কিন্তু 60 বছৰতকৈ তলৰ আৰু 18 বছৰতকৈ ওপৰ হ'ব লাগিব, তেতিয়াহে আপুনি 1000 টকাটো লাভ কৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে পাবৰ কাৰণে চিন্তা কৰিব নালাগে, আপোনালোকক কেইটামান কাম কৰি ৰাখিবলৈ কৈছে, সেইকেইটা কাম আপোনালোকে কৰি থ'ব লাগিব। প্ৰথমটো কাম হৈছে, আপোনালোকৰ যদি বেংকৰ কেনেবাকৈ KYC লাগি আছে, আপোনালোকৰ KYC আপ টু ডেট কৰি ৰাখিবলৈ জনাইছে। আৰু লগতে জনাইছে যে আপোনালোকৰ যদি বেংকৰ একাউণ্টৰ লগত আপোনালোকৰ মোবাইল নাম্বাৰ লিংক নাই, তেনেহ'লে আপোনালোকৰ বেংকৰ একাউণ্টৰ লগত মোবাইল নাম্বাৰ লিংক কৰি ৰাখিবলৈ জনাইছে। আৰু অন্যহাতে আপোনালোকৰ যদি আধাৰ কাৰ্ড লিংক নাই, তেনেহ'লে আধাৰ কাৰ্ডো লিংক কৰি ৰাখিবলৈ কৈছে। সকলোবিলাক বেংকৰ একাউণ্টত নালাগে, আপুনি ই শ্ৰমৰ কাৰ্ডখন বনাওঁতে যিটো নেকি বেংকৰ একাউণ্ট নাম্বাৰ দিছিলে, সেই নাম্বাৰটোৰ KYC আপ টু ডেট কৰিব লাগিব, মানে যি বেংকৰ একাউণ্টটো। আৰু লগতে জনাই থওঁ যে আপোনালোকে যদি এনেই আৰু বেংকৰ একাউণ্ট দিছিলে, ধৰি লওক ভুলে শুদ্ধই কিবা এটা দিলে, ভালকৈ আপোনালোকে নিদিলে ই শ্ৰমিকৰ কাৰ্ডখন বনাওঁতে, তেনেহ'লে আপোনালোকে পইচাটো নাপাব। আৰু বন্ধু বান্ধৱীসকল, এতিয়ালৈকে ই শ্ৰমিকৰ পইচা ৰিলিজ কৰা নাই, খুব শীঘ্ৰেই ৰিলিজ কৰিব বুলি জনাইছে। হয়তো আপোনালোকে এই বৰ্ষতে মে' জুন জুলাইমানৰ ভিতৰত হয়তো আপোনালোকে পাব পাৰে। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ ই শ্ৰমিকৰ কাৰ্ড আছেনে নাই, আপুনি বনালে নে নাই বনোৱা কমেণ্ট কৰি জনাব। ই শ্ৰমিকৰ লগত জড়িত ইনফৰ্মেশ্যনটো জানি কেনেকুৱা লাগিলে সেইটো কমেণ্ট কৰি জনাব। পুনৰ এনেধৰণৰ এটা ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।